নমস্কাৰ ইউটিউবৰ বন্ধু বান্ধৱীসকল টেকনো উজ্জ্বল চেনেলত স্বাগতম জনাইছো মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেনেহলে সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম যে পান কাৰ্ড আৰু আধাৰ কাৰ্ড কেনেকৈ লিংক কৰে মই জনাম এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অন কৰি ল'ব মই গুগলতে অন কৰি লৈছো এটা লিখিব লাগিব প্ৰথমতে ই ফিলিং লিখি আপোনালোকে ইয়াতে সাৰ্চ কৰি দিব লাগিব মই সাৰ্চ কৰি দিছো সাবস্ক্ৰাইবছৰ এনেকৈ ধৰণৰ ইন্টাৰফেস খোল খাব প্ৰথমতে দেখা পাইছে ই ফিলিং হোম পেজ ইনকাম টেক্স ডিপাৰ্টমেন্ট গভৰ্ণমেন্ট অফ ইয়াতে ক্লিক কৰি দিলে হল প্ৰথম পেজত মই ক্লিক কৰি দিছো এতিয়া ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে এনেকৈ ধৰণৰ ইন্টাৰফেস খোল খাব প্ৰথমটো মিনিমাইজ কৰি দিব আপোনালোকে মই মিনিমাইজ কৰি দিছো মিনিমাইজ কৰাৰ পিছত আপোনালোকে লিংক আধাৰ দেখা পাইছে এই লিংক আধাৰ আপোনালোকে ক্লিক কৰিব লাগিব মই ক্লিক কৰি দিছো লিংক আধাৰ ক্লিক কৰাৰ পিছত এনেকৈ ধৰণৰ ইন্টাৰফেস পাব আপোনালোকে প্ৰথমতে বিচাৰিছে আপোনালোক পান কাৰ্ডৰ নম্বৰটো লিখি লওক মই লিখি লৈছো তাৰপিছত আপোনালোকৰ আধাৰ নম্বৰটো লিখি ল'ব তা আপোনালোকে তৃতীয়তে দেখা পাইছে নেম এজ ইয়াৰ আধাৰ আপোনালোকে আধাৰ কাৰ্ডৰ যি নাম আছে সেই নামটো লিখিব লাগিব যেনেকৈ আছে তেনেকৈ লিখিব লাগিব মই লিখি লৈছো তাৰপিছত এই এটা সাৰ্ভে পাইছে আপোনালোকে ইয়াতে বক্সটো দেখা পাইছে বক্সত ক্লিক কৰি দিলে হল আপোনালোকে আৰু দ্বিতীয়টোতে আপোনালোকে আই এগ্ৰি ইয়াতে ক্লিক কৰি দিলে হল বক্সত মই ক্লিক কৰি দিছো ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে নিশ্চয় দেখা পাইছে কেপচাৰ কোডটো যেনেকৈ আছে আপুনি তেনেকৈ লিখিব লাগিব মই লিখি লৈছো কেপচাৰ কোডটো আপোনালোকৰ কেপচাৰ কোডটো বেলেগ আহিব আপোনালোকে যেনেকৈ আহে তেনেকৈ লিখি দিব আপোনালোকৰ মোবাইলত তাৰ পিছতে আপোনালোকে লিংক আধাৰ ক্লিক কৰি দিব মই লিংক আধাৰ ক্লিক কৰি দিছো ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইন্টাৰফেসটো দেখা পাইছে your request has been sent to UIDA for validation for Aadhar please check the status later by checking on link Aadhar hyperlink in the home page আপোনালোকে হোম পেজত যায় আপোনালোকে চেক কৰিব পাৰিব ষ্টেটাসটো হৈছে না নাই আপোনালোকে এটা হাইপাৰ লিংকতে আপোনালোকৰ এটো হোম পেজটো দেখা পাইছে হোম পেজত যায় আপোনালোকে আকৌ ষ্টেটাসটো চেক কৰিব পাৰে থ্যাংক ইউ জয় অসম